पाया तुम्हें रब ने मिलाया तुम्हें हो तो पे सजाया तुम्हें नग में सजाया तुम्हें पाया मैंने पाया तुम्हें सबसे छुपाया तुम्हें सपने बनाया तुम्हें नींदों में बुलाया तुम्हें तुम जो आए जिंदगी में बात बन गई इश्क मजहब इश्क मेरी जात बन गई एकदम मार मार गान गा दी छे कने अबे एला कथा बात दे ना तमाम जमनी के स्थान ना गंपे छे नै ई जमनी के चलबे अरे बाखर लगत जमनी के चलबे हां जी ई जमनी के चल कोन अबे अरे हेदन लो बाखर लग पालो ही एकदम नदी किनार बे आते जदी खाली बने बही छे जाने ओ होय ना नदी किनार न तो जदी फालवा जाबो लागे ना ई की मरबा गई छिल की ए न होय बे तमने हेदन हन इंतहा हो गई इंतजार की आई ना कुछ खबर मेरे यार की ये हमें है यकीन बेवफा वो नहीं फिर वजह क्या हुई इंतजार की अबे बाखर तो अकल अकल यार बही की कइ आछ होइसे आदि तो मय डेटिंग माइबो न आरो गम पाइ गइसु किमान कष्ट करिम ना ताई पटाई मेले याले आहिबो कइसु आ ई आहि पाले होइसे याक देखा लगे त ताई पलाबो अबे बंधु इने एखिन जगत बही आसु अपन ठंडा बता खाइबो भल लागे हेतु कारण नदी किनार बही ठंडा बता खाइ आसु পার্বতী পাবতি মানে হে খিং কই অকমান উখ কই মিঠা বনে চলি জানি নহয় জানো জুন জানি চলি নাকত কান ফুলি এটা পিনে আর কানত তিনি পাত কান ফুলি পিনে হয় নাই আ হে জানি হয় পিছে তই মানে তাই কেনে চিনি পালি আ তাই কি তাই কানে রাখি যায় না আ মই তাই কানে রাখিছ তাতে কি হলু মই তাই লগত ডেটিং মাইম বলি আজি এখিনি জায়গা মই বাছি লৈছো আর বহুত দিন মোৰ তাই মোৰ লগত মানে ডেটিং মাইব আহিম বলি কৈছে হেতু কাৰণে মই ইয়াত ৰখিছো এতিয়া তই যা মাথা চা গৰম নকৰিবি ই বেটা গমেই নাপায় কেছটো কি হল দাদী জানি গৰি আবি ইমান বেছি হাঁহি আছে যে মই কি কথা গম নাপাওঁ কি কইছ বন্ধু মু বিশ্বাস কোনা তই তাক কত দেখি আইলি রেস্টুরেন্টটা দেখি আইছো আমা হে সাইয়েলে নতুন রেস্টুরেন্ট এখন খোলা নাই জানো হে তা বই দিলে একদম মপ মপ সুবাইছে বুঝছ না দুই প্লেট খাওয়া দেখি লাগে খালে আর তার পিছন এক প্লেট এক প্লেট মোমো অর্ডার দিছে বুঝছ তাহলে এই তিন দিন আগে তাই মোবাইল মই রিচার্জ কই দিছো তাই মোবাইল তো মই রিচার্জ ঠিকই করো কিন্তু তাই আকো মূল লগত কথা না পাতে বুঝছ না মোবাইল তো মুক কই তুমি মূল যদি কথা পাতিব বিচাৰি মই মোবাইল তো রিচার্জ কই দিয়া মই রিচার্জ কই দিও মূল লগত কথা না পাতে তার মানে হে হিব লগত কথা পাতিবলে কানে তাই মুক রিচার্জ কই দিবলে কানে ক सबकी गर्लफ्रेंड को अपनी समझो गर्लफ्रेंड का क्या काम है मेरा यंग नहीं नहीं कसम मैं बाबू एकदम तमाम हिक्का दिया छी अबे मुनी का थकी होय मुनी का पेन थकी एकदम कुछ भी कुनवे नहीं मैं सब गर्लफ्रेंड निजो बोले भाबी लो हे तू करे मैं एकदम शांति थकी पाल कान कुनबा का जुआरो मु एको चिंता नहीं आ कुनबा जदी मु जीवन ता है तातु मु एको चिंता ही नहीं আজি যুগৰ একদম খাপ কৰা এটা কৈ দিছে বন্ধু বাজলাক দেখো না নমস্কাৰ নমস্কাৰ কেনেকুৱা খবৰ তোমালোকৰ আছে দক স্যার
বাৰু ঠিক আছে ৰমেন তই এফালে আছোন আ বাপেকে ভীম কলটো মাতিলে আৰু মোক ৰমেন কি চিন্তা কৰি আছ আ সোনকালে এতিয়া ছাৰ স্কুলত পঢ়ি আছিল নহয় ছাৰকো চাগে এনেকৈ সদায় মাতি মাতি ৰচনা গাব দিছিল গতিকে ছাৰে মোক টাৰ্গেট বনাই লৈছে আৰু মোকেই ৰচনা গাবলৈ কাৰণে মাতি থাকে ৰমেন কৈছে ছাৰ কওক ছাৰ বাৰু ঠিক আছে আজি তই এটা গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত ৰচনা গাই শুনাব লাগিব ছাৰ আজি মোৰটো অকণ বেলেগ নিচিনা দেখিছোঁ বৰ বেলেগ ধৰণে হাঁহি পিনে আহিছে দেই বৰ বেলেগ ধৰণৰ বিষয় আনিছে যেন পাইছোঁ আজি তোৰ ৰচনা বিষয়টো হৈছে মানুহে মদ খোৱাৰ পিছত ইংৰাজী ভাষাটো কি কাৰণে বেছিকৈ কোৱা আৰম্ভ কৰে বাবা আজি বৰ বেলেগ ধৰণৰ বিষয় দিছে ছাৰে একদম মজা লাগিব কৈ নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ নাম ৰমেন তামুলী আজি ছাৰে মোক যোনটো বিষয়ৰ ওপৰত ৰচনা গাই শুনাব দিছে বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় কাৰণ এই বিষয়টো এনেকুৱা এটা বস্তুৰ ওপৰত জড়িত এনেকুৱা এটা শক্তিৰ ওপৰত জড়িত যিটো শক্তি সকলো মানুহে প্ৰাপ্ত কৰিবলৈ কাৰণে নেৰা নেপেৰা চেষ্টা অব্যাহত ৰাখে ৰাইজ এই শক্তিটোৱে হৈছে মদৰ শক্তি মদিৰাৰ শক্তি নিচাৰ শক্তি আপোনালোকে হয়তো এইটো বস্তু অনুমান কৰিব পৰা নাই কিন্তু এটা বস্তু মনত ৰাখিব মদ বোলা যোনটো বস্তুটো আছে নহয় সেই বস্তুটো হৈছে আপোনাৰ শক্তিৰ প্ৰতীক কাৰণ এই বস্তুটো যেতিয়া আপুনি গিলি দিয়ে নহয় গিলি দিয়াৰ লগে লগে আপোনাৰ মনৰ ভিতৰত এনেকুৱা এটা শক্তি উৎপন্ন হয় নহয় যিটো শক্তি থকাৰ লগে লগে আপুনি যোনটো কাম একদম পূৰা ভাল সময়ত মানে নিচা নথকা সময়ত যোনটো কাম আপুনি কৰিব নোৱাৰে সেই কামটো আপুনি নিচা থকা সময়ত কৰিব পাৰে আপুনি এক চিকুটো ভয় নেখায় কাৰণ আপোনাৰ গোটেই তেজৰ ভিতৰত সেই শক্তিটো চলাচল কৰা আৰম্ভ কৰি দিয়ে সকলোৱে কিবা নহয় কিবা এটা কাম কৰিবলৈ কাৰণে মন যায় মদ যেতিয়া খাওঁ নহয় তেতিয়া জুবিন গাৰ্গ হ'বলৈ মন যায় জুবিন গাৰ্গ হ'লে জখলা ওপৰত উঠিবলৈ বহুত মন যায় আজি আমাৰ যোনটো বিষয়টো আছে নহয় বিষয়টো হৈছে মদ খোৱাৰ লগে লগে মানুহে ইংৰাজী ভাষাত কথা ক'বলৈ কি কাৰণে আৰম্ভ কৰিব আচলতে মদ বোলা বস্তুটো বেয়া বস্তু নহয় আপোনালোকে হয়তো এইটো বস্তু নাজানে কি মদৰ ভিতৰত বৰ বেলেগ বেলেগ বস্তু কিছুমান সোমাই আছে মদৰ ভিতৰত আপোনাৰ অক্সফৰ্ড ডিক্সনেৰী কেম্ব্ৰিজ ডিক্সনেৰী আৰু আপোনাৰ যিমানবিলাক অভিধানবিলাক আছে নহয় অসমীয়া অভিধান হওক বা বাহিৰা যিমান দেশৰ যিমান অভিধানবিলাক আছে নহয় মানে ডিক্সনেৰী বুকবিলাক আছে নহয় চব আপোনাৰ মদৰ ভিতৰত সোমোৱাই থৈ দিয়া আছে আপুনি কথাখিনি সম্পূৰ্ণ কৰিব নিদিয়ে মাজত কেতে মাত এটা মাতিয়ে দিয়ে নহয় আপুনি নেজানে নেকি মদ বোলা বস্তুটো আপোনাৰ আৱিষ্কাৰ কৰিছিল নিউটনে আৰু নিউটনে যেতিয়া মদটো আৱিষ্কাৰ কৰিছিল নহয় তাৰ ভিতৰত আপোনাৰ ডিক্সনেৰীবিলাক সোমোৱাই দিছিল আৰু অকল এইটো কথাই নহয় নহয় আপুনি এটা কথা জানে নাই এই যোনটো কোৱাটাৰ বটলটো আছে নহয় সেইটো আপোনাৰ পকেট ডিক্সনেৰী বুলি কোৱা হয় যোনটো আপোনাৰ হাফৰ বটলটো আছে নহয় সেইটো আপোনাৰ কেম্ব্ৰিজৰ ডিক্সনেৰী বুলি কোৱা হয় আৰু যোনটো আপোনাৰ ফুল বটলটো আছে নহয় একদম ডাঙৰটো যে সেইটোক আপোনাৰ অক্সফৰ্ড ডিক্সনেৰী বুলি কোৱা হয় আৰু ৰাইজ ইমানকৈ ডিক্সনেৰীবিলাক যেতিয়া মানুহে গিলা আৰম্ভ কৰি দিয়ে নহয় ইংৰাজী নোলাই কি আপোনাৰ অসমীয়া ওলাব নেকি মানুহে যেতিয়া সবতছে প্ৰথমতে পকেট ডিক্সনেৰীটো খোলে নহয় তেতিয়া এটা দুটা আপোনাৰ ইংৰাজী শব্দ মাজত ওলায় ঠিক আছে যেতিয়া আপোনাৰ একদম কেম্ব্ৰিজতো খুলি দিয়ে নহয় কেম্ব্ৰিজতো খোলাৰ লগে লগে দুই তিনিটামান আপোনাৰ ওলায় আৰু মাজে মাজে আপোনাৰ কেতিয়াবা এটা শব্দ এটাও কৈ দিয়ে মানে ইংৰাজীত ঠিক আছে কিন্তু যেতিয়া অক্সফৰ্ডটো একদম গিলি দিয়ে নহয় গিলাৰ লগে লগে ফৰফৰীয়া ইংৰাজী ওলায় নহয় তাৰমানে আপোনাৰ সেইটো খোৱাৰ লগে লগে প্ৰথম কথাটো আপোনাৰ নিচাটো লাগি যায় নিচাটো লগাৰ লগে লগে আপোনাৰ আপোনাৰ ডিক্সনেৰীৰ ভিতৰত যিমানবিলাক শব্দবিলাক আছে নহয় চব শব্দবিলাক একদম মাথাৰ ভিতৰত ঘূৰা আৰম্ভ কৰি আৰু মানুহৰ ভয় বোলা বস্তুটো নাইকিয়া হৈ যায় আৰু তাৰপিছত ফৰফৰা ইংৰাজী ওলাই থাকে গতিকে ৰাইজ ইংৰাজী ভাষাটো যদি আপুনি ফৰফৰাই ক'ব বিচাৰিছে তেতিয়াহ'লে পকেট ডিক্সনেৰী আপুনি ল'ব পাৰে বা আপুনি কেম্ব্ৰিজৰ ডিক্সনেৰীটো ল'ব পাৰে বা আপুনি একদম পূৰা অক্সফৰ্ডৰ ডিক্সনেৰীটো আপুনি যেতিয়া লৈ ল'ব নহয় তেতিয়া আপোনাৰ ইংৰাজী যোনটো ভাষাটো আছে নহয় স্বতঃস্ফূৰ্তভাৱে আপোনাৰ মুখেদি একদম ওলাই থাকিব আৰু এইবিলাক আচলতে বাণী বুলি কোৱা হয় তাৰমানে মহৎ লোকৰ মুখৰ পৰা মহৎ বাণীবিলাক যেনেকৈ ওলাই নহয় এই আপোনাৰ অক্সফৰ্ডটো খাই দিয়াৰ লগে লগে আপোনাৰ মহৎ বাণীৰ নিচিনাই ইংৰাজী ভাষাবিলাক আপোনাৰ ওলাই যায় আৰু বৰ বেলেগ বেলেগ সুন্দৰ ভাষা ওলায় আপুনি সেইটো অনুমানেই কৰিব নোৱাৰে গতিকে ৰাইজ মদিৰা খাওক আৰু ফৰেনাৰ হৈ যাওক যদি আপোনালোকে অকণমান ইংৰাজী ভাষা ক'ব বিচাৰিছে তেতিয়াহ'লে আপুনি পকেট ডিক্সনেৰীটো লওক যদি তাতছে অকণ বেছি ক'ব বিচাৰিছে তেতিয়াহ'লে আপুনি কেম্ব্ৰিজৰ ডিক্সনেৰীটো লওক আৰু তাতছে যদি একদম পূৰা বেছি একদম ইংৰাজী ক'ব বিচাৰিছে তাৰমানে স্বতঃস্ফূৰ্তভাৱে যদি আপুনি ইংৰাজী ক'ব বিচাৰিছে তেতিয়াহ'লে আপুনি অক্সফৰ্ড ডিক্সনেৰীটো আপুনি কিনক আৰু সেইটো কিনাৰ লগে লগে ফৰফৰাই আপোনাৰ ইংৰাজী ওলাব আপুনি একদম মই গেৰেণ্টি দি দিছোঁ আপোনাৰ ফৰফৰাই ইংৰাজী ওলাব আপোনালোকে যদি আমাৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়া লাইক এটা মাৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে নাপাহৰিব আৰু ইমানখিনি কথা কৈ আৰু নিউটন মহাগুৰু নাম লৈ আজি মোৰ যোনটো ৰচনা আছে ইমানতে সামৰণি মাৰিছোঁ আউৱা হৰি আউৱা ৰাম।
অ পাই এখন তো কি গালি ও মদৰ ভিতৰত যে ডিকচনাৰী সোমাই আছে বুলি মই গমেই পোৱা নাছিলো আজি মই অক্সফোর্ড এটা কিনি লৈ যাব লাগিব ভালদৰে মোৰো ইংৰাজীখিনি ক'ব মন যায় নহয় যি কি নহয় আজি ক্লাছ ইমানতে সামৰণি মাৰিছো তহঁতি সব এতিয়া নিজৰ ঘোঁৰা কৰি যা।